গোৱালপাৰা জিলাৰ মন্নৈত থকা দুটা উদ্যোগে এতিয়া অমানিশা নমাই আনিছে ৰাজাপাৰা দহিকটা অঞ্চলৰ কৃষকৰ মাজলৈ। কাৰণ কাহিনমহীয়া এই যে পথাৰ আছে, সেউজীয়া হৈ পৰা পথাৰ, এতিয়া পথাৰৰ যি ধানসমূহ এয়া মৰহিব ধৰিছে। আৰু ইয়াৰ মূল কাৰণেই হৈছে দুটাকৈ উদ্যোগ, গুলচন নামৰ এটা উদ্যোগ আৰু এটা উদ্যোগ, আৰু এই উদ্যোগৰ যি লেতেৰা আৱৰ্জনা, এই লেতেৰা আৱৰ্জনাসমূহ পথাৰৰ মাজেৰে যি পানী আকাৰে নামি আহে আৰু সেই আৱৰ্জনাই এতিয়া খেতিপথাৰসমূহ জ্বলি পুৰি গৈছে, ধানসমূহ জ্বলি পুৰি গৈছে, হাহাকাৰ কৰিব লগা হৈছে কৃষকসকলে। মোৰ সহযোগী ইয়াৰে দৃশ্য দেখুৱাব। ইয়াৰে যি পৰিৱেশ, ৰাজাপাৰা গাঁৱৰ পৰিৱেশ, সেই পৰিৱেশ মোৰ সহযোগী আপোনালোকক দেখুৱাইছে। ধাননি পথাৰসমূহ এতিয়া মৰহি গৈছে, ধানবিলাক মৰহি গৈছে, মূৰে কপালে হাত দিব লগা হৈছে কৃষকসকলে। কাৰণ বাৰিষা অতি কষ্টৰে কৰা খেতিডৰা এতিয়া চকুৰ সন্মুখতে এনেধৰণে মৰহি যোৱা দেখি আচলতে পথাৰলৈ আহি হুমুনিয়া এতিয়া লৈ মাত্ৰ ঘৰলৈ উভতিছে এই কৃষকসকলে। আৰু বাৰম্বাৰ এই গুলচন নামৰ যিটো কোম্পানী আছিলে, বাৰম্বাৰ তেখেতসকলে আহ্বান কৰিছে যে আপোনালোকৰ লেতেৰা আৱৰ্জনাবোৰ আপোনালোকৰ ভিতৰতে ৰাখক, অন্য স্থানলৈ স্থানান্তৰিত কৰক। কিন্তু মই মতালি, আচলতে এই উদ্যোগৰ যি মই মতালি, এই মই মতালিৰ কাৰণে তেখেতসকলে এই যি লেতেৰা আৱৰ্জনাসমূহ আছিলে, এই লেতেৰা আৱৰ্জনাসমূহ কোনো এটা নিৰ্দিষ্ট ঠাইত ৰখাৰ পৰিৱৰ্তে পথাৰত পানীৰ লগত মিহলি কৰি এৰি দিয়াৰ পিছতে সেই পানী য'লৈকে গৈছে, সেই লেতেৰা আৱৰ্জনাও তালৈকে গৈছে। আৰু য'ত য'ত পানী গৈছিলে তাত তাত এই লেতেৰা আৱৰ্জনাবোৰ আহি এতিয়া খেতিপথাৰসমূহ ধ্বংস কৰিছে, ধানসমূহ ধ্বংস কৰিছে। গেৰ ওলোৱাৰ সময়তে এনেধৰণে ধাননি পথাৰসমূহ চাব নোৱাৰা এক পৰিৱেশ পৰিস্থিতি হৈছে। কাৰণ যিফালে চাই সিফালে মৰহি গৈছে গোটেই ধানসমূহ, আৰু যাৰ ফলত এতিয়া মূৰে কপালে হাত দিব লগা হৈছে এই কৃষকসকল। কাৰণ এইখন গাঁও হৈছে হাতী মানুহৰ সংঘাতত জৰ্জৰিত এখন গাঁও, আৰু যিখন গাঁৱত সাধাৰণতে বন্যহস্তীয়ে বা বাৰটা মাহৰ আঠটা মাহে বন্যহস্তীয়ে উপদ্ৰৱ চলে, ধানখিনি আচলতে তেখেতসকলে বচাব নোৱাৰে বন্যহস্তীৰ কবলৰ পৰা। তাৰ ওপৰত ভূতৰ ওপৰত দানৱ পৰা দিয়ে এতিয়া গুলচন নামৰ কোম্পানীটোৰ এই মই মতালিৰ ফলতে এনেধৰণে কৃষকসকল হাৰাশাস্তিৰ সন্মুখীন হ'ব লগা হৈছে, মূৰে কপালে হাত দিব লগা হৈছে। যাৰ ফলত এতিয়া আঘোণ মাহত যে তেখেতসকলে ধান চপাব পাৰিব তাক লৈ কিন্তু অনিশ্চয়তাত হৈছে, যে কাৰণ যিসকল যিখিনি ধান আছিলে এই ধানখিনি ইতিমধ্যে মৰহি শেষ হৈ গৈছে। তাৰ পৰা যে ধান উৎপাদন হ'ব তাৰ অংশ আচলতে আশা কৰিব নোৱাৰি তেখেতসকলে, এনেকুৱা এক পৰিৱেশ পৰিস্থিতি হৈছে। কি ক'ব, অতি দুখ লগা এক বিষয়। কৃষকসকল কৃষকসকল এনে লাঞ্ছিত বঞ্চিত বুলি কোৱা হয় আমাৰ ৰাজ্যখনত, তাৰ মাজতে এনেকুৱা ধৰণৰ উদ্যোগে কৃষকসকলক মাধমাৰ সোধাইছে। হয়, আচলতে আমাৰ এখন স্কুলৰ ওচৰত যিটো মানে ইণ্ডাষ্ট্ৰী বহিছে, বহুকেইটা ইণ্ডাষ্ট্ৰী বহিছে, সেই ইণ্ডাষ্ট্ৰীৰ পৰা দুটা কোম্পানীৰ পৰা যিটো ৰাসায়নিক কিছুমান দ্ৰব্য লিকুইড, সেইবিলাক বস্তু এই আমাৰ পথাৰৰ মাজেদি আহি বৰষুণত আহি পথাৰৰ মাজত আহে আৰু নদীত পৰে। আৰু এই পথাৰখনৰ এই বছৰ এনেকুৱা হৈছে, সেই লিকুইড দ্ৰব্যৰ পৰা, বিষাক্ত দ্ৰব্যৰ পৰা আমাৰ খেতিপথাৰ দহিকটা আৰু ৰাজাপাৰা যিমানখিনি খেতিপথাৰ, হাজাৰ হাজাৰ খেতিপথাৰ আছে, এই খেতিপথাৰত বহু সংখ্যক মাটি এই দ্ৰব্যৰ পৰা পুৰি ধানসমূহ পুৰি গৈছে। নিশ্চয়কৈ কথা পাতিম আপোনাৰ লগতো। এইবাৰ যে আঘোণ মাহত আপোনালোকে যে কৃষি চপাব পাৰিব বা ধান এমুঠি যে পাব তাৰ কিন্তু কোনো আশা দেখিবলৈ পোৱা নাই। আমাৰ দহিকটা ৰাজাপাৰা এই অঞ্চলবাসী ৰাইজে যিটো গুলচান আৰু বায়'টেক কোম্পানীৰ পৰা যিটো মলিন বস্তুখিনি তেওঁলোকে ইয়াতে চাৰি দিয়ে, আৰু সেই মলিন বস্তুখিনি বা প্ৰডাক্টখিনি চাৰি দিয়াৰ ফলত আমাৰ এই অঞ্চলবাসী ৰাইজে আজি দুৰ্ভোগত ভুগিবলগীয়া হৈছে। কাৰণ সেই পানীটো আৱৰ্জনা যিবিলাক আহে তেওঁলোকে পানীত মবিল ঢালি দিলে যেনেকুৱা হয় তেনেকুৱা আকৃতিৰে পানীবিলাক আহে, আহি ঘাঁহ বন হাবি জাবি মাছ চাছ খাচ একো মানাই মৰি শেষ হৈ গ'ল। আনকি গৰু ম'হখিনি খালেও তাৰ বেমাৰত ভোগে, পেট ফুলে, পাতল পাখানা হয়, গৰুগিলা মৃত্যুমুখত পৰিবলগীয়া হয়। মানুহখিনি আমি দুৰ্ঘট দুৰ্গন্ধত থাকিব নোৱাৰা হয়, পেট ফুলি যায়, তে ভাত খাব ধৰিলেও সেই গন্ধটো আহি মানুহ ভূমি হ'বলগীয়া পৰ্যায়ত পৰে। গতিকে সেয়েহে আমি গুলচান বা বায়'টেক কোম্পানীক কেইবাবাৰ আমি এপ্লিকেশ্যনসহ ৰাজহুৱাভাৱে এপ্লিকেশ্যন দিয়া হৈছিল, তেওঁলোকে কৈছিল হ'ব আমি এসপ্তাহৰ ভিতৰত এইবিলাক বন্ধ কৰি দিম, আপোনালোকৰ সেইপিনে কোনো বেয়া আৱৰ্জনাবিলাক নাযায়, গতিকে আপোনালোকে ভালভাৱে থাকিব পাৰিব। কিন্তু দেখা গ'ল আজি প্ৰায় দুই তিনিমাহ আগৰ পৰা আমি তেওঁলোকক জনাই আছোঁ, কিন্তু আজিও তেওঁলোকৰ সেই আৱৰ্জনাবিলাক আমাৰ এই খনিকৰ পাছেৰে যিটো জুলি আহিছে, সেই জুলিৰে সেই পানীৰে এইবিলাক আহি খেতিপথাৰত যিবিলাক মানে ইয়াত খেতি কৰিছে, খেতিপথাৰত আমি খেতিবিলাকো মানে পুৰি যোৱাৰ মতো এনেকুৱা অৱস্থাত লাল পৰিহেনা মৰি যোৱা অৱস্থা হৈছে। এইটো আমাৰ খেতি নষ্ট হৈছে, তাৰ ক্ষতিপূৰণ দিয়াৰ কাৰণে আমি ৰাইজে আমি তীব্ৰ তেওঁলোকক দাবী জনাইছোঁ, আৰু সেই হিচাপে যদি নকৰে তেনেহ'লে আমি তীব্ৰ আন্দোলন কৰিবলৈ আমি বাধ্য হ'ম। এইখিনি ধান মৰহি যে অকল ধান মৰহি গৈছে তেনেকুৱা কথাই নহয়, ধানৰ সমান্তৰালভাৱে যিসমূহ মাছ কাছ শামুক আছিলে সেইবোৰো ইতিমধ্যে মৰি শেষ হৈছে এইটো অঞ্চলত, লগতে মানুহৰো কিছু বেমাৰ আজাৰ হ'বলৈ আৰম্ভ কৰিছে, লগতে দুৰ্গন্ধাই গোটেই এৰিয়াটোত এলেকাটোক ছানি ধৰিছে। এইফালে আহিলে অকণমান সুবিধা হ'ব। কি ক'ব, আচলতে অতি ভয়ংকৰ ভয়াৱহ এক ভৱিষ্যতৰ এক যি দেখিবলৈ পাইছে, অতি অন্ধকাৰময়
হয় এক ভবিষ্যৎ আপনার কৃষকর লগতে এই স্থানীয় লোক সকল? হয়, আমি বিরাট একটা আনন্দ পাইছিল যেতিয়া আমার মনৈ অঞ্চলত ইন্ডাস্ট্রিবিল আহিছিলে। নিশ্চয় আমার গরিব দুখিয়ার লড়াখানি সমূহ তাত কাম করে খাব পাৰিব। কিন্তু এতিয়া আমার এটু যেটু পরিবেশ হয়েছে এটা ভয়ঙ্কর পরিবেশ আমার দহিকাটা রাজাপাড়া বা মনৈ অঞ্চলত, যেটু আমার নতুনকৈ স্থাপন হয়েছে বায়োটেক আর সিস বায়োটেক আর গুলশন কোম্পানি, এই দুটারপর যেওঁলোকে আবর্জনা পেলাই দিছে, তেওঁলোকৰ পানির আবর্জনাবিলাক আহে আহি আমার দহিকাটা রাজাপাড়ার মাজেরে আহি আমার পথারলৈকে আহে, যিখিনি আমার খেতিয়কে মূরর পানি মানে খাম মাটিত পেলাই খেতি করেছে, সেই খেতি সমূহর মানে সেই তেওঁলোকৰ আবর্জনাবিলাক আহি সম্পূর্ণ খেতিখিনি একদম গলাই দিছে। লগতে আমার যিখিনি জীবকুল আমার মানে গরু বাছুর সেই পানিখিনি খাইও মানে বেমার অবস্থা, মানে মই দেখিছো এনেকুৱা হৈছে অপৈণত অবস্থাত গাভিন গাই মানে পোয়ালি জগাবলগা হৈছে আর সেই পোয়ালি দুই তিনদিন থাকি মৃত্যুমুখত পৰিছে। লগতে আমার সৰু সৰু বাচ্চাবিলাক ঘর থাকিব নোৱাৰা অবস্থা, দুর্গন্ধ, তেওঁলোকে মানে ভাত ভালকে খাব নোৱাৰে, বমি আহে, এনেকুৱা অবস্থা আমার এই অঞ্চলের একটা পরিবেশ হয়েছে। আর এনে ধরনের এতিয়া এই রাজাপাড়া দহিকটা অঞ্চলের যখন কৃষক আছে, যখন রাইজ আছে, সেই সকল কিন্তু এটা হতাগ্রস্ত হয়েছে কব লাগবো। ভবিষ্যৎ যে অন্ধকারময় ভবিষ্যতলৈ গতি করেছে, কিন্তু এই রাজাপাড়া দহিকটা অঞ্চলের বৃহত্তর যৃষকর যখন রাইজ আছে তেখেতসকলৰ কিন্তু ভবিষ্যৎ যে অন্ধকার সেয়া প্রায় নিশ্চিত হয়ে পড়ছে। কারণ অকল ধান মরহি, আজি ধান মরহি যাই নয়, মই ইতিমধ্যে উল্লেখ করেছো যে ইয়াতে থাকা মাছ কাস শামুক যি আসে সকলবর মরি শেষ হয়ে গেছে। ইয়াৰে পানি যি জন্তু জীব জন্তুয়ে সেবন করেছিল সেই জীব জন্তুর বেমার আজার হওয়ার ইতিমধ্যে আরম্ভ করেছে। গতি অতি সোনকালে গোয়ালপাড়া জেলার প্রশাসন তথা সরকারে যদি এই বিষয়টো গুরুত্ব আরোপ নকরে তেতিয়াহলে অনাগত সময়ত খুব কিছুদিনের ভিতরতে কিন্তু এইটো যেটু এলাকা আছে দহিকটা রাজাপাড়া এনে মৰনৈ আদি যি এলাকা সমূহ আছে ইয়াতে কিন্তু মানুহ থাকিব পৰা পরিবেশ কিন্তু কেইবছৰমানৰ ভিতৰতে নাইকিয়া হব আৰু গোটেই সভ্যতা আচলতে ইয়াৰ পৰা নিহেক হোৱাৰো এক সম্ভাৱনাই দেখা দিছে। কারণ এই দুটা গুলশন আৰু যিটো কোম্পানি আছে এই দুটা কোম্পানি বা যি দুটা উদ্যোগ আছে এই উদ্যোগৰ বিৰুদ্ধে যদি ব্যৱস্থা গ্ৰহণ নকৰে চৰকাৰ প্ৰশাসনে তেতিয়াহলে কিন্তু এই সমূহ গাঁৱৰ ৰাইজৰ যে ভৱিষ্যৎ অন্ধকাৰ হেয়া প্ৰায় এক প্ৰকাৰ নিশ্চিত হৈ পৰিছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।